নমস্কাৰ বন্ধু বান্ধৱীসকল, মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ আঁচনিয়ে 2 লাখ বা 5 লাখ টকা ইণ্টাৰভিউ শেষ হৈছে নেকি? এতিয়াও বহুতেই এডমিট পোৱা নাই। যিসকলে এডমিট ডাউনলোড কৰিব পৰা নাই তেওঁলোকৰ বাবে আহিছে এটা ভাল খবৰ। যিসকল ইণ্টাৰভিউ দিছে তেওঁলোকৰ টকা সোমোৱা নাই কিয়? চিভিল স্কোৰ আপডেট নহ'লে পইচা নোসোমাব নেকি? এনেকুৱা বহুতো প্ৰশ্নৰ উত্তৰ পাব এই সৰু ভিডিঅ'টোৰ জৰিয়তে। চ' ভিডিঅ'টো অকণ স্কিপ নকৰি ধৈৰ্য সহকাৰে শেষলৈ চাই থাকিব। বন্ধু বান্ধৱীসকল, মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনি এপ্লাই কৰাৰ পিছতো বহুতে শ্বৰ্টলিষ্টত মেছেজ নাপালে। আজি বহুতে আকৌ বহুতে মেছেজটো পাইছে যদিও এডমিট ডাউনলোড কৰিব পৰা নাই। এনেকুৱা প্ৰব্লেম বহুতৰ লগত হৈছে, আনকি আমাৰ লগতো হৈছে। আনহাতে এনেকুৱা বহুতো কমেণ্ট কৰিছে, দাদা আমি এপ্লাই কৰিলোঁ কিন্তু মেছেজ নাপালোঁ, এডমিট নাপালোঁ, আমাৰ কি হ'ব? এই গোটেইখিনি প্ৰশ্নৰ উত্তৰ, আপোনাৰ যিমানখিনি ডাউট আছে আপোনালোকে সকলোখিনি সবিশেষ তথ্য জানিব পাৰিব এই ভিডিঅ'টোৰ জৰিয়তে। চ' ভিডিঅ'টো অকণ স্কিপ নকৰি শেষলৈ চাই থাকিব। আৰু তাৰ আগতে আপুনি যদি আমাৰ চেনেল নতুনকৈ ভিজিট কৰিছে তেনে এনেকুৱা ধৰণৰ আপডেটসমূহ সদায় পাই থাকিবলৈ আমাৰ চেনেলটোতে ছাবস্ক্ৰাইব কৰি থ'ব। তো বন্ধু বান্ধৱীসকল, যিসকল মেছেজ নাইবা এডমিট নাপালে তেওঁলোকে মাজে মাজে আপোনালোকৰ আইডি আৰু পাছৱৰ্ড দি আইডি লগ ইন কৰি চাই থাকিব আপোনাৰ ষ্টেটাছটো কি হৈ আছে। এতিয়া আহিছোঁ মেইন প্ৰশ্নলৈ। মেইন প্ৰশ্ন হৈছে ইণ্টাৰভিউ শেষ হৈছে নেকি? এই 2 লাখ বা 5 লাখ টকা ইণ্টাৰভিউ শেষ হৈছে নেকি? আপুনি যদি ভিডিঅ'টো চাই আছে এটা কমেণ্ট কৰি জনাবচোন, আপুনি ইণ্টাৰভিউ দিলে নেকি নাইবা আপোনাৰ এডমিট আহিলে নে? আমি যিমান দূৰ জানিব পাৰিছোঁ যে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ আঁচনিৰ সকলে ইণ্টাৰভিউ ও হোৱা নাই, তেওঁলোকৰ ইণ্টাৰভিউ অতি সোনকালে হ'ব, নাইবা যিসকলে এডমিট ডাউনলোড কৰিছে কিন্তু তেওঁলোকৰ ইণ্টাৰভিউটো হোৱা নাই, বা ডিপাৰ্টমেণ্টৰ ফালৰ পৰা মেছেজ নাইবা কল আহিছে যে আপোনালোকৰ ইণ্টাৰভিউটো স্থগিত কৰা হৈছে। তেনেক্ষেত্ৰত আমি যিমান দূৰ জানিব পাৰিছোঁ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা, যিহেতু আমি সকলোৱে জানো যে অসমত লোকসভা নিৰ্বাচন সমাগত অহা 19 এপ্ৰিলৰ পৰা লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব। সেইকাৰণে যিহেতু এটা ইলেকশ্যনৰ আগত চৰকাৰী কোড অফ কণ্ডাক্ট হয়, এই কোড অফ ইলেকশ্যনৰ কোড অফ কণ্ডাক্টৰ কাৰণেই 2 লাখ টকা ইণ্টাৰভিউ যিসকলৰ হৈছে তেওঁলোকৰতো হৈছে, যিসকলৰ হোৱা নাই তেওঁলোকৰতো স্থগিত ৰাখিছে সাময়িকভাৱে। আৰু যেতিয়া এই ইলেকশ্যনটো শেষ হ'ব তেতিয়া আকৌ পুনৰ এই যি প্ৰচেছটো আৰম্ভ হৈ যাব। চ' যিসকলে এডমিট ডাউনলোড কৰিছে তেওঁলোকে নিশ্চিন্ত থাকক, আপোনালোকে পুনৰ এডমিট ডাউনলোড কৰিব পাৰিব আপোনাৰ আইডিত। আৰু যিসকলে এডমিট ডাউনলোড কৰিব পৰা নাই, যিসকলৰ শ্বৰ্টলিষ্টৰ নাম অহা নাই, তেওঁলোকেও আকৌ এডমিট ডাউনলোড কৰিব পাৰিব কিন্তু ইলেকশ্যনৰ পিছত। সেয়ে এই 1 মাহ 1.5 মাহমান আপোনালোকৰ এই ইণ্টাৰভিউ প্ৰচেছ বন্ধ হৈ থাকিব। এতিয়া বহুতো আপোনালোকক জনাই আছে যে ইণ্টাৰভিউ নহয়, পইচা নাপায়, এনেকুৱা কোনো কথা নাই যে আপোনালোকে কিন্তু এটা সামূহিক জ্ঞান থাকিব লাগে যেহেতু এটা ইলেকশ্যন হলে তাত এটা কোড অফ কণ্ডাক্ট লাগে। সেইকাৰণে কোনো ধৰণৰ চৰকাৰী প্ৰচেছ তেওঁলোকে চৰকাৰী চাকৰি হওক বা যিকোনো ধৰণৰ স্কিমক তেওঁলোকে কাৰ্যকৰী কৰিব নোৱাৰে। সেয়েহে এই ইলেকশ্যনৰ কাৰণেই আপোনালোকে এই বস্তুটো স্থগিত হৈ আছে, বন্ধ হোৱা নাই, স্থগিত হৈ আছে, পোষ্টপন কৰিছে। তো আপোনালোকে ইমান ভয় খোৱাৰ দৰকাৰ নাই, নাইবা ভাবিছে আপুনি নাপাব নেকি। আৰু যিসকলে চিভিল স্কোৰ আপডেট হোৱা নাই তেওঁলোকৰ আহিছে যে চিভিল স্কোৰৰ লগত এইটোৰ লগত কোনো ধৰণৰ সম্বন্ধ নাই যিহেতু মুখ্যমন্ত্ৰীয়ে এইটো ঘোষণা কৰিছে। তো আপোনালোকে চিভিল স্কোৰ যদি বেয়াও আছে তথাপিও আপোনালোকে ইয়াতে পাই যায়। হয়তো বহুতে আপোনালোকক মিছগাইড কৰি আছে যে চিভিল স্কোৰ বেয়া হ'লে আপুনি টকাটো নাপাব, এনেকুৱা নহয়। যিহেতু মুখ্যমন্ত্ৰী নিজে গেৰাণ্টি লৈছে ইয়াৰ লগত কোনো ধৰণৰ চিভিল স্কোৰৰ সম্বন্ধ নাই। তো আপোনালোকে নিশ্চিত হৈ থাকক, যদি আপোনালোকে এপ্লাই কৰিছে আৰু ইণ্টাৰভিউ দিছে নাইবা দিব, তেতিয়াহ'লে আপোনালোকৰ নিশ্চয় আপোনালোকে যদি আপোনালোক যোগ্য হয় এইবাৰ মাত্ৰ 1 লাখ ল'ৰা ছোৱালী আবিয়াই কাৰণে এলিজিবল হ'ব, আৰু পিছত হয়তো আকৌ দিব। তো আজি আছিল এইখিনি গুৰুত্বপূৰ্ণ আপডেট, সৰু এটা আপডেট আকৌ কৈছোঁ ইলেকশ্যনৰ কাৰণে হোৱা নাই। তো যদি ভিডিওটো ভাল লাগিছে লাইক কমেন্ট শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্রাইব কৰিব নাপাৰিব। লগ পাম নতুন এটা অফিচিয়েল আপডেটৰ লগত। টিল দেন টেক কেয়াৰ, জয় অসম।